অতি শীঘ্ৰে কেব বন্ধ কৰিবই লাগিব আৰু এনেদৰে আচলতে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে ছাত্ৰ ইউনিয়ন চমুকৈ আহিছোঁ। আমি টাইমতে দৰ্শকসকলক সামগ্ৰী দৃশ্যখিনি দেখুৱাবলৈ সক্ষম হৈছোঁ। প্ৰায় শতাধিক কৰ্মীয়ে এনেদৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে গুৱাহাটী মহানগৰী সচলত। মানুহ কেব আমাক নালাগে আদিকে ধৰি বিভিন্ন শ্লোগান দিয়া দেখিবলৈ পোৱা গৈছে আমচু কৰ্মীসকলক। আমচু কৰ্মীৰ মুখত জয়া অসমৰ ধ্বনি বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। মই আৰু আছে প্ৰতিবাদকাৰী আছে, মই তেওঁলোকৰ কাষলৈ যাব বিচাৰিম। সংশোধনীয় বিধেয়কৰ প্ৰতি মন্তব্য আছে যে অসম চৰকাৰৰ হিটলাৰী সিদ্ধান্ত আমচুৱে কেব কেতিয়াও মানি নলয়। অসমীয়া জাতিৰ হৈ অসমীয়া জাতীয়তাবাদী আমি আমচু ৰক্ষা কৰিম। অসম চৰকাৰ বাঙালী হিন্দু নাগৰিকত্বক অবৈধভাৱে নাগৰিকত্ব দিব খুজিছে। এই কেব আমচু আমি কুটবদ্ধাই মানি নলওঁ। সৰ্বানন্দক আমি সকীয়াই দিছোঁ। আমচুৰ ফালৰ পৰা অসম চৰকাৰে কেব গৃহীত কৰি ধৰ্মৰ নামত হিন্দু মুছলমানৰ নামত অসমখন ভাগ ভাগ কৰি আমাৰ অসমীয়া কলা সংস্কৃতি অসমীয়া ভাষা বিনষ্ট কৰিব খুজিছে। এইটো আমি কুটবদ্ধাই মানি নলওঁ। অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকীয়াই দিছোঁ। আপোনালোকে সাজু হৈ থাকক শেষ লোনৰ কাৰণে। প্ৰত্যেকটো অসমীয়া মানুহ 1972 চনৰ 25 মাৰ্চত পূৰ্বৰ সকলো স্তৰৰ জনসাধাৰণ অসমীয়া মানুহ একত্ৰিত হৈছে। হয় কেব আমি জনসাধাৰণতে মানি নলওঁ। কেব আমি প্ৰতিৰোধিতা কৰিছোঁ। আমচুৱে সমগ্ৰ অসমতেই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে যি কেব জাপি দিব বিচাৰিছে এই কেবক আমি কোনো কাৰণতে মানি নলওঁ আৰু ইয়াক আমি অপোজ কৰিছোঁ। আৰু এই কেব যদি অসমত কিবা কাৰণত গৃহীত কৰিব লগা হয় তেতিয়াহ'লে অসমত আমি গণতান্ত্ৰিকভাৱে বিৰোধ। আজি এই বিজেপি চৰকাৰে আজি জাতিৰংহী বিল আনিব বিচাৰিছে। আমি প্ৰতিবাদ চলিৰ পৰা ঠকিয়াই দিছোঁ যে আপোনালোকৰ এই অপচেষ্টা অতি শীঘ্ৰে আপোনালোকে বন্ধ কৰক। আমাৰ তেজ আমাৰ তেজত লাচিত বৰফুকন আছে, আমাৰ তেজত শংকৰজন আছে। অসমখন শংকৰজনৰ মিলন ভূমি। ধৰ্ম নামত ৰাজনীতি কৰি আপোনালোকে এইখন অসম জ্বলাব বিচাৰিছে। আমি আমচুৱে কোনো পথেই আমি মানি নলওঁ। আমি হাত সাপাতি বহি নাথাকোঁ। আমাৰ অভিযান আৰম্ভ হৈছে। কেব বাতিল নোহোৱালৈকে আমাৰ অভিযান থাকিব। আমি শান্তি সম্প্ৰীতি বজাই স্বাৰ্থত আপোনালোকে কেব বাতিল কৰক। অন্যথা কিন্তু আমি কিন্তু ৰাজপথ আমি কিন্তু ভৰ্তি কৰি দিম। আমি এই কেব কোনো প্ৰতি নামি নলওঁ। আমি সৰ্বশান্তি প্ৰক্ৰিয়াত সৰ্বশক্তিয়ে প্ৰয়োগ কৰি আমি এই কেব বাতিল কৰিবলৈ চেষ্টা অব্যাহত ৰাখিম। আচলতে দেখিবলৈ পোৱা গৈছে দৰ্শকসকলে দেখিছে এনেদৰে আচলতে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি প্ৰায় শতাধিক কৰ্মী আকাশ বকাশ বতাহ কঁপাই তুলিছে গুৱাহাটীৰ সচলত। আমাৰ ভিডিঅ'জনে চিন্তা সামগ্ৰিক দৃশ্যখিনি আপোনালোকক দেখুৱাব। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমচু কৰ্মীসকল ওলাই আহি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু কৰ্মী আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব আপুনি।
এটা কথা স্পষ্ট ক'ব আহিছোঁ, আজি সমগ্ৰ অসমতে ধোৱা আৰু কোৱা দিল্লী আৰু দিছপুৰ নিৰ্ধাৰ আছে। আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি সৰু সংখ্যক ছাত্ৰীয়ে কৈছোঁ দিল্লী দিছপুৰ গাড়ী উঠাব হ'ল। অসমৰ সমস্ত ৰাইজে ত্যাগ কৰিছে, অসমৰ 1980 চনৰ চবছে অসমলৈ লৈছে, অসমৰ বোলে অসম চুক্তি, অসম চুক্তিৰ আঘাত কৰা কোনো ধৰণৰ কেপ আমি অসমে আজি গ্ৰহণ নকৰোঁ। আমি সৰুসংখ্যকে স্পষ্ট কৈছিলে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আমি জাতীয় নাই কয়, আজি জাতীয় নাই কয় যিটো চৰিত্ৰ আজি ঘূল লাগিছে, আমি জাতীয় নাই কয় ক'ব আপুনি বহুত শুই আছে। আপুনি অমিত শাহ মিটিঙতো দেখিলোঁ আপুনি যেনে কুকুৰা যেনে বেমাৰ লাগে কুকুৰা বেমাৰ আপুনি শুই থাকিলে, আজি জাতি বিপদৰ ঘণ্টিখন আজি আমি উদ্ধাৰ কৰিব আজি অসমৰ ৰাইজে লাগিছে, কিন্তু আপুনি দীঘলীয়া দিনৰ ৰাজ্য ৰাজনীতিত থাকিবৰ কাৰণে অসমৰ মানুহক, অসমৰ মিলন মানুহক, অসমৰ মিলন ভূমি শংকৰাজনৰ ভূমিক সাম্প্ৰদায়িক ৰাজনীতি শিকিবলৈ দীঘলীয়া ৰাজনীতিত থাকিবৰ কাৰণে যি কোনো ৰাজনীতি কৈছে আমি কোনো কাৰণে সহ্য কৰা নহ'ব, এই কথা স্পষ্ট। আমি এই সমন্ত আৰু এটা কথা ক'ম, আৰু অতুল বৰা ডাঙৰীয়া এছ বি সভাপতি অতুল বৰা কেশৱ মহন্ত শনিবেশন চৰিয়ে তেওঁলোকে এক ক্ষমতা লগ্নত ক্ষমতা দৃশ্যত আজি ৰাজ্যখনত যি কাৰণত যি স্বাৰ্থত গল গঠন হ'ল যে অসমৰ অসমীয়া স্বাভিমান, অসমীয়া জাতি, অসমীয়া সংস্কৃতি, অসমীয়া কলাৰ কাষতে, কিন্তু তাক সম্পূৰ্ণকৈ তেওঁলোকে